2024 চনৰ লোকসভা নিৰ্বাচন আহি আছে। তাৰ কেইমাহমান পূৰ্বে তিনিজনকৈ মধ্যম পৰ্যায়ৰ নেতা বিজেপিত যোগদান কৰিছে। অৰ্থাৎ সুৰেশ বৰা, বিশেষকৈ কংগ্ৰেছৰ নগাঁও জিলাৰ সভাপতি সুৰেশ বৰা, নগাঁও জিলাৰে বহৰমপুৰ সমষ্টিৰ অধীনৰ জেডপিচি অৰ্থাৎ জিলা পৰিষদৰ সদস্য গীতাঞ্জলি হাজৰিকা আৰু তৃণমূল কংগ্ৰেছৰ পৰা দিলীপ সিং, এই আটাইকেইজনে বিজেপিত যোগদান কৰিছে। সুৰেশ বৰা কোন? সুৰেশ বৰা হ'ল বহৰমপুৰ সমষ্টিত তিনিবাৰকৈ নিৰ্বাচনত অৱতীৰ্ণ হৈছে কংগ্ৰেছ দলৰ ফালৰ পৰা। বিশেষকৈ 2021 চনৰ নিৰ্বাচনত 70,000 ভোট লাভ কৰিছে সুৰেশ বৰা। তাতকৈ সেই সমষ্টিটোৰ পৰা জয়ী হোৱা বিজেপি প্ৰাৰ্থী জিতু গোস্বামীয়ে মাত্ৰ 751 ভোটে অধিক লাভ কৰিছে, অৰ্থাৎ প্ৰায় 350 ভোটৰ ইফালে। যদি জিতু গোস্বামীৰ 350 ভোট ইফালে আহিলহেঁতেন, তেতিয়াহ'লে সুৰেশ বৰা নিৰ্বাচনত জয়ী হৈ আজি বিধায়ক হৈ থাকিলহেঁতেন। কিন্তু তিনিবাৰকৈ নিৰ্বাচনত পৰাজিত হোৱা সুৰেশ বৰাৰ বিজেপিত যোগদান কিয় গুৰুত্বপূৰ্ণ? তাৰ লগতেই বহৰমপুৰ সমষ্টিৰে জেডপিচি মেম্বাৰ অৰ্থাৎ ফুটাই পাথৰি যি জিলা পৰিষদ সমষ্টি আছে, সেই জিলা পৰিষদ সমষ্টিৰ সদস্য গীতাঞ্জলি হাজৰিকাও আজি বিজেপিত যোগদান কৰিছে। বিশেষকৈ এই দুজনৰ যোগদান অতি গুৰুত্বপূৰ্ণ। কাৰণটো এটাই যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছুদিন আগৰ পৰা কৈ আহিছে যে বিজেপিয়ে 11.5টা সমষ্টি লাভ কৰিছে, অৰ্থাৎ 12টা সমষ্টি লাভ কৰিবলৈ তেওঁলোক সক্ষম হোৱা নাই, অৰ্থাৎ এটা সমষ্টিৰ আধাহে লাভ কৰি আছে। নিৰ্দিষ্টভাৱে সেই সমষ্টিটো হ'ল নগাঁও, অৰ্থাৎ ডিলিমিটেশ্যন অৰ্থাৎ সমষ্টি পুনৰনিৰ্ধাৰণৰ পিছত নগাঁও সমষ্টিটোৰ যিটো ভোটৰ বিন্যাস, সেই বিন্যাসটো এনেকুৱা হৈ গৈছে যে তাত বিজেপি বৰ্তমান সম্পূৰ্ণকৈ জয়ী হ'ব পৰা অৱস্থাত নাই, অৰ্থাৎ আধাহে তেওঁলোকে জয়ী হৈ আছে। যদি কিবা ইফাল ইফাল কৰিব পৰা যায়, হয়তো পৰৱৰ্তী সময় যি আছে, 3-4 মাহ আছে, 3-4 মাহত যদি ইফাল ইফাল ঘটে, তেতিয়াহ'লে হয়তো নগাঁও সমষ্টিৰে বিজেপিয়ে দখল কৰিব পাৰে। শেহতীয়াকৈ প্ৰকাশ পাইছিল যে ৰকিবুল হুছেইনে নগাঁও কংগ্ৰেছৰ দায়িত্ব নুৰুল হুদাক দিব বিচাৰে। তাতেই হয়তো সংঘাত আৰম্ভ হৈছিল আৰু সুৰেশ বৰাই বুজি পাইছিল যে কংগ্ৰেছত অৰ্থাৎ নগাঁও কংগ্ৰেছত তেওঁৰ শক্তিশালী ভূমিকা বৰ বেছি দিনলৈ নাই। ইফালে বিজেপিৰ পৰা যোগাযোগ হয়তো হৈ আছে, বিজেপিয়েও বিচাৰি আছিল যে নগাঁও কংগ্ৰেছক অৰ্থাৎ নগাঁও কংগ্ৰেছ দুৰ্বল কৰি পেলাব লাগে। যদি নগাঁও কংগ্ৰেছ দুৰ্বল কৰি পেলাব লাগে, তেতিয়াহ'লে সুৰেশ বৰাৰ দৰে নেতাক কিন্তু বিজেপিৰ প্ৰয়োজন। বিজেপিয়ে সেই কথা বাৰুকৈ উপলব্ধি কৰিছিল আৰু সেই কথা উপলব্ধি কৰিয়ে সুৰেশ বৰাৰ দৰে নেতাক নিজৰ পক্ষলৈ আনিবলৈ, বিজেপি নিজৰ পক্ষলৈ আনিবলৈ চেষ্টা কৰি আহিছিল। নগাঁও সমষ্টিটো বৰ্তমান কংগ্ৰেছৰ দখলত আছে। সাংসদ প্ৰদ্যুৎ বৰদলৈক যদি দুৰ্বল কৰিব লাগে, তেতিয়াহ'লে তেওঁৰ তলৰ নেতাসকলক ইফালৰ পৰা সিফালে আনিব লাগিব, অৰ্থাৎ নিজৰ পক্ষলৈ আনিব লাগিব বিজেপিয়ে। হাম দাম দণ্ড ভেদ, এই নীতি বিজেপিয়ে প্ৰয়োগ কৰে। 2014 চনৰ নিৰ্বাচনৰ পিছত 2016 চনত ইয়াত চৰকাৰ গঠন কৰিবলৈ বিজেপিয়ে যি হাম দাম দণ্ডভেদ নীতি প্ৰয়োগ কৰিছিল, সেই হাম দাম দণ্ডভেদ নীতিৰ প্ৰয়োগ এতিয়া হিমন্ত বিশ্ব শৰ্মাই কৰিছে নগাঁও লোকসভা সমষ্টি দখল কৰিবলৈ। এই নীতি কিমান কাৰ্যকৰী হয় সেয়া সুকীয়া কথা, কিন্তু এটা কথা ঠিক যে হাম দাম দণ্ডভেদ নীতি কেতিয়াও বিফল প্ৰয়োগ হোৱা নাই। যদিহে তাক সফল ৰূপত প্ৰয়োগ কৰিব পাৰিছে, সেই হাম দাম দণ্ডভেদ নীতি কিন্তু ৰাজনৈতিক ক্ষেত্ৰত সদায়েই কাৰ্যকৰী ভূমিকা গ্ৰহণ কৰি আছে। আৰু নগাঁও লোকসভা সমষ্টিৰ ক্ষেত্ৰতো সেয়াই হয়তো হ'বলৈ গৈ আছে। সেইটো কিন্তু লোকসভা নিৰ্বাচন অৰ্থাৎ মাৰ্চ এপ্ৰিলতহে আমি গম পাম।